এজন সরকারি নিষ্ঠাবান কর্মচারী অসম পর্যটন উন্নয়ন নিগমৰ এই কর্মচারীজনে যত কর্তব্য সম্পাদন করে আহিছে তালৈ এতিয়া দিনতে মানুহ যাবলৈ ভয় করে। 2014 চনৰ পৰা একেটা স্থানতে নিজৰ কর্তব্য সম্পাদন কৰি অহা এইগৰাকী চৰকাৰী কৰ্মচাৰীৰ যি কর্তব্যস্থলী, সেই কর্তব্যস্থলী এতিয়া দাঁত হাবি জংঘলৰে আগুৰি ধৰিছে, যেন এক অভয়াৰণ্যতে পৰিণত হৈছে। এই কর্তব্যস্থলীত হাবি জংঘলৰ মাজত এইগৰাকী কৰ্মচাৰী, কোন এইগৰাকী কৰ্মচাৰী? 2014 চনতে কংগ্ৰেছ চৰকাৰৰ দিনত চামগুৰি পক্ষী তীৰ্থবিলত নিৰ্মাণ কৰা হৈছিল বিল পক্ষী নিৰীক্ষণ কেন্দ্ৰৰ মিনি পেছেঞ্জাৰ ৰোপৱে প্ৰকল্প। বৰ্তমান চামগুৰি পক্ষী তীৰ্থ বা বিলৰ পাৰত থকা এই প্ৰকল্পটো ধ্বংসৰ গৰাহত। পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ দিনতেই বিলখনৰ লগতে মনোমোহা দৃশ্য উপভোগ কৰিবৰ বাবে পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হিচাপে লৈ পৰ্যটন বিভাগে নিৰ্মাণ কৰা এই যি মিনি পেছেঞ্জাৰ ৰোপৱে প্ৰকল্প, সেই প্ৰকল্পটো উদ্বোধনৰ কিছুদিনৰ পাছতেই বিকল হৈ পৰিছিল। বিগত চৰকাৰৰ দিনতেই পৰ্যটন বিভাগে কোটি কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা চামগুৰিস্থ এই প্ৰকল্পটো এতিয়া দাঁত হাবি জংঘলৰে এক প্ৰকাৰ ধ্বংসৰ গৰাহলৈ ধাৱমান হৈছে। উক্ত প্ৰকল্পস্থলীত বৰ্তমান দিনে নিশাই মদ ভাং যোৱাৰ অবাধ আড্ডা চলিছে, তৎসত্ত্বেও যে কাণসাৰ নাই প্ৰশাসনৰ। এই এক জটিল সন্ধিক্ষণৰ মাজতো এইগৰাকী অসম পৰ্যটন উন্নয়ন নিগমৰ কৰ্মচাৰীয়ে নিভগ্ন পাই যি প্ৰকল্প, সেই প্ৰকল্পতেই দিন ৰাতি একাকাৰ কৰি নিজৰ জীৱনকো তুচ্ছ কৰি চৰকাৰী দায়িত্ব পালন কৰি আহিছে, যিটো বিষয় এতিয়া সকলোৰে মুখে মুখে। নিজৰ জীৱনকো তুচ্ছ জ্ঞান কৰি দিন ৰাতি একাকাৰ কৰি এইগৰাকী কৰ্মচাৰীয়ে তাত হাবি জংঘলৰ মাজত দিন ৰাতি পাৰ কৰি অহা ঘটনাই সকলোৰে চকু এতিয়া কপালত তুলিছে। যে 2014 চনৰ 21 জুনত ইয়াত উদ্বোধন কৰা হৈছিল আৰু 2010 চনৰ 1 নৱেম্বৰত ইয়াৰ আধাৰশিলা স্থাপন হৈছিলে আৰু সম্পূৰ্ণ হৈছিলে 2014 চনৰ 21 জুনত। হয়, তাৰপিছত এই ৰূপৱেটো চলিছিল নে? চলিছিল। কিমান দিন চলিছিলে এইটো? আপোনাৰ 2 বছৰ কণ্টিনিউ চলিছিল। তিনিমাহ প্ৰথমতে 2014 জুনৰ পৰা ষ্টাৰ্টিং হৈছিল। আপোনাৰ ট্ৰায়েল পিৰিয়ডত আছিল 3 মাহ। তাৰপিছত আসাম ট্যুরিজমে লৈছিল, আসাম ট্যুরিজমৰ আন্ডাৰত 2 বছৰমান চলিছিল। তাৰপিছত পৰ্যটক নহাৰ কাৰণে আৰু ইয়াত মেৰামতি নাই, পৰ্যটকো নাহে, সেইকাৰণে বস্তুটো মানে লছত চলিছিল। তথাপিও ইয়াতে পৰ্যটক নাহে, সেইকাৰণে বস্তুটো মেইনটেনেঞ্চৰ অভাৱত বৰ্তমান বিকল হৈ আছে আৰু পৰ্যটক নহাৰ কাৰণে বৰ্তমান বিকল হৈ আছে। বৰ্তমান যি বিজেপি চৰকাৰ, হয়, সেই চৰকাৰৰ দিনত কোনোবা পৰ্যটন নিগমৰ বিষয়ববীয়ালৈ আহিছিল? পৰ্যটন নিগমৰ বিষয়ববীয়া আহিছিল মাননীয় চেয়াৰমেন জয়ন্ত মল্লদেৱ বৰুৱাদেৱ আছিল। কেতিয়া আহিছিল? আৰু এইটো যোৱা ইলেকশ্যনৰ আগত আহিছিল আৰু এইটো আমি জানিব পৰা মতে তাৰ আগতে এইটো চলাৰ কথা আছিল। তাই সেই ইতিমধ্যে লকডাউন পৰিল, যোৱা 2020ৰ লকডাউন পৰাৰ কাৰণে ইয়াত কোনো কাম কাজ নহ'ল আৰু সেই এনেকৈ লকডাউন চলি আছে, সেইকাৰণে ইয়াৰ কোনো কাম কাজ হোৱা নাই বিশেষ সূত্ৰে গম পোৱা মতে। আৰু আগন্তুক দিনত ভাবিছোঁ যদি কৰোণা কাল ভাল হৈ যায়, ৰাইজৰ যদি ডিমাণ্ড থাকে, তেতিয়াহ'লে নিশ্চয় চলিব বুলি আমাৰ আশা। যিখন এখন পক্ষী তীৰ্থ বিল বুলি খ্যাত, এই বিলখনৰ সৌন্দৰ্য বৰ্ধনৰ কাৰণে যি ৰূপৱে হৈছিলে, সেই ৰূপৱেটো আপোনাৰ উদ্বোধনৰ কিছুদিনৰ পিছতে বিকল হোৱা বুলি স্থানীয় ৰাইজে অভিযোগ কৰে, কি কয়? বিকল 2014 চনৰ 29 জুনত যেতিয়া আপোনাৰ এইটো ইনগ্ৰেশ্যন কৰিছিল মাননীয় মন্ত্ৰী, তেতিয়া কংগ্ৰেছৰ দিনৰ মাননীয় মন্ত্ৰী, মই আমাৰ নগাঁও ডিষ্ট্ৰিক্টৰ ৰকিবুল হুছেইন চাহাবে তেখেতে এইটো উদ্বোধন কৰিছিল আৰু তেতিয়াৰ পৰা মই ইয়াতে আছোঁ আৰু তেনেকৈ ইয়াত কণ্টিনিউৱাস চলি আছিল 3 মাহ পৰ্যটন। আমাৰ সেই জি এল আগৰৱালাই এইটো বনাইছিল, তেখেতে এইটো 3 মাহ চলাইছিল, তাৰপিছত পৰ্যটন নিগমে চলাই আছিল 2 বছৰমান। তাৰপিছত পৰ্যটক নহাৰ কাৰণে এইটো মানে বস্তুটো নচলে, সেইকাৰণে বহি আছিল, বহি থকাৰ কাৰণে ইয়াৰ মেচিন সামগ্ৰীসমূহ যদি যিকোনো এটা বস্তু যদি ব্যৱহাৰ হৈ নাথাকে তেতিয়াহ'লে অব্যৱহৃত হৈ আছে। এইটো আপোনাৰ এই ধৰি লওক 2014-15-17 মানৰ পৰা এইটো আপোনাৰ কি হৈ আছে, বৰ্তমান বিকল হৈ আছে। হয়, 17-ৰ পৰা। থেংক ইউ।